নমস্কাৰ খবৰ মহানগৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ মাজত মাথো কেইটামান ঘণ্টা সন্ধিয়া 7:30 বজাৰ লগে লগে বৰ্ষাপৰা ষ্টেডিয়ামত নামিব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ দ্বিতীয় শীৰ্ষ স্থানত অক্ষুণ্ণ থাকিবলৈ বৰ্ষাপৰাত শীৰ্ষ স্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে যুঁজ দিব ৰাজস্থান ৰয়েলছে ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে দুয়োটা দলে 19 পইণ্টেৰে তালিকাৰ শীৰ্ষ স্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টেৰে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ স্থান দখলৰ বাবে আজি মেচখন ৰাজস্থান ৰয়েলছৰ বাবে হৈছে অতি গুৰুত্বপূৰ্ণ কলকাতা নাইট ৰাইডাৰ্ছ আৰু বৰ্তমান দুৰ্দান্ত ফৰ্মত থকা বিপৰীতে বিস্ফোৰক আৰম্ভণি কৰিছিল যদিও ফৰ্মহীনত ভুগিছে এতিয়া ৰাজস্থান ৰয়েলছে শেহতীয়াকৈ ধাৰাবাহিকভাৱে 4খন মেচত পৰাজয়ৰ সন্মুখীন হৈছে সঞ্জু ছেমছন বাহিনী 13খন মেচত খেলা ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খনত ইপিনে 13খন মেচ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খন মেচত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে 3খনত আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজ হায়দৰাবাদ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে ইতিমধ্যে ষ্টেডিয়ামলৈ আগমন ঘটিছে বহু দৰ্শকৰ ৰাজস্থান ৰয়েলছৰ ষ্টাৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগে আজি কেনে পাৰদৰ্শিতা প্ৰদৰ্শন কৰে তাৰ প্ৰতি যেন লক্ষ্য ৰাখিছে অগণন গুণমুগ্ধ ক্ৰিকেট প্ৰেমীয়ে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে আমাক সমগ্ৰ পৰিৱেশ দেখুৱাব বিপুলে বিপুল আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে সমাগম ঘটিছে বহু দৰ্শকৰ সকলোৰে মাজত উৎকণ্ঠা বৃদ্ধি পাইছে হয় প্ৰিয়ংকা আজিৰ খেলখনত যদি আৰাৰ জয়লাভ কৰে তেওঁলোকে প্ৰথম স্থান থাকিব নোৱাৰিব কিন্তু দ্বিতীয় স্থানৰ বাবে এই যুঁজ হ'ব আৰু 1নম্বৰ আৰু 2নম্বৰ দলৰ বাবে এই যুঁজ দাদা আজি কোন দল জয় হ'ব আজি মোষ্ট প্ৰবলি কেকেআৰ জয় হ'ব লাগে কেকেআৰ আপুনি ৰাজস্থানক ছাপৰ্ট নকৰে নেকি ৰাজস্থানক ছাপৰ্ট কৰোঁ কেকেআৰক ছাপৰ্ট কৰোঁ কিন্তু ৰাজস্থানৰ যি ঐদিন ৰাজস্থান ৰয়েল ঐদিনা যি খেল খেলিলে ভাল লগা নাই ৰিয়ান পৰাগে ইমান এটা দুৰ্দৰ্শ প্লেয়াৰ হৈ ইমান বল খেলি ইমান ইমান কম ৰাণ কৰিছে এইটো আনএক্সপেক্টেড আজি সেঞ্চুৰী আশা কৰিবনে ৰিয়ানৰ পৰা ৰিয়ানৰ পৰা সেঞ্চুৰী আশা কৰিলে ভাল আশা কৰোঁ কিন্তু টিকেটটো পোৱা নাই টিকেট পোৱা নাই খেল কেনেকৈ চাম টিভি চাব লাগিব আপুনি কি বাছত প্লেয়াৰ চাব আহিছে নেকি বাছত প্লেয়াৰ চাই শান্তি পাম আৰু কি কৰিম ঠিক আছে আপোনাক শুভেচ্ছা জনাইছোঁ হয় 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 এই মুহূৰ্তত আমি বৰ্ষাপাৰা ষ্টেডিয়ামৰ বাহিৰৰ এই পৰিৱেশ দেখুৱাই আছোঁ যে যথেষ্ট দৰ্শক আহিছে আজি 40,000 দৰ্শক আশা কৰা হৈছে বৰ্ষাপাৰা ষ্টেডিয়ামত প্ৰথমতে বৰষুণ দিব বুলি ভবা হৈছিলে কিন্তু বতৰ খুব ধুনীয়া এতিয়া গৰমো নাইকিয়া হৈছে আৰু এই মুহূৰ্তত বহু দৰ্শকে প্ৰায় 20,000তকৈ অধিক দৰ্শকে তেওঁলোকে গেলেৰীত নিজৰ স্থান গ্ৰহণ কৰিছে আৰু প্ৰত্যেকৰ বাবে এটা এটা টিকটৰ বিনিময়ত আসন থাকে আৰু সেই আসনত নিজৰ স্থান ক'ৰ পৰা আহিছে আপোনালোকে আহিছে আৰু আমি দেখিছো যে বৰ্ষাপাৰা ষ্টেডিয়ামৰ বাহিৰত কোনোবা যদি ত্ৰিপুৰাৰ পৰা আহিছে কোনোবা মেঘালয়ৰ পৰা আহিছে আৰু এইখন চাৰ উদ্যোগকাৰী এখন খেল 1নম্বৰ স্থানৰ কেকেআৰ বনাম 2নম্বৰ স্থানৰ আৰাৰৰ মাজৰ এখন আজি অতি গুৰুত্বপূৰ্ণ টি টুৱেণ্টি খেল আৰু এই 40 অভাৰত আজি প্ৰায় 400ৰ ওপৰত ৰাণ হ'ব বুলি আশা কৰা হৈছে প্ৰথমতে আৰাৰে বেটিং কৰা ভাইটি ক'ৰ পৰা আহিছা নেপাল চে হম লোক ছাপোৰ্ট কৰ ৰহা আইপিএল কো নেপাল চে আয়ে হ্যাঁ বেন তুম কহাঁ চে আয়ে নেপাল চে নেপাল চে টিম নেপাল কিসকো ছাপোর্ট কৰেগা আরআর আরআর কো ছাপোর্ট চুবুৰীয়া দেশ নেপালৰ পৰা আহিছে আৰু আৰাৰক ছাপোৰ্ট কৰিছে গতিকে আমি ভাল পাইছোঁ মোষ্ট ৱেলকাম টু গুৱাহাটী থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ হয় তেখেতসকলে নেপালৰ পৰা অহাৰ কাৰণে আমি ভাল পাইছোঁ আমাৰ দেশলৈ তেওঁলোকক স্বাগতম জনাইছোঁ আৰু আমি বিভিন্ন অসমত সময় আগতে আপোনাৰ জৰিয়তে আমি দেখিলোঁ যে তেওঁলোকে অন্ধ্ৰপ্ৰদেশৰ পৰা আহিছিলে ত্ৰিপুৰাৰ পৰা আহিছিলে আৰু কিছু দৰ্শক আছে একেলগে আৰ আৰ আৰু কে কে আৰ মই প্ৰিয়ংকা এবাৰ ৰিয়ান পৰাগৰ টি চাৰ্টটো দেখুৱাইছো এয়া চাওক ৰিয়ানৰ টি চাৰ্ট পিন্ধি আছে আপুনি মাৰ্ঘেৰিটাৰ নেকি হয় অসমবাসী ৰাইজ সেইকাৰণে ৰিয়ানৰ লগত আমি পৰিৱেশ দেখুৱাবলৈ বিচাৰিছো সুন্দৰকৈ ক্ৰিকেটৰ যি ধৰণে এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে লোকসভা নিৰ্বাচনৰ পাছত এই ধৰণে যে আই পি এলৰ দুখনকৈ মেচ ক্ৰিকেট ফাৰ্ষ্ট তাৰপিছত বিবাহ
आपका शादी हो गया ना? शादी ब्याह हो गया ना? कोलाब हुई थी लेटे। कहाँ से आए? मैं त्रिपुरा धर्मनगर से हूँ। हाँ। मेरा शादी आज था। हाँ। शादी आज नहीं कर रहा हूँ क्योंकि आज खेल पड़ गया मेरा, कोलकाता और राजस्थान रॉयल का जो मैच चल रहा है। प्रियंका क्रिकेट फास्ट तार पिछत बा सम्पन्न করিব গতে তেখেতর আজি বিবাহ আছিল কিন্তু পিছুয়াই দিছে আবি শাদি কব হগা কাল শাম কো কর রহা হুম মে শাদি আর আজ মুজে খেল দেখনা ইসলিয়ে মে শ্বশুর বাড়ি কে সাথ বাত করকে খেল দেখনে কে লিয়ে আ গিয়া। প্রিয়ঙ্কা আপনার জরিয়তে দেখাইছো যে ত্রিপুরার ধর্মনগর পৰা আহিছে আর তেও বিবাহ আছিল আজি। আপ একবার দুবারা বল দিছে যে আপকা শাদি থা? মেরা শাদি আজ থা, মে কাল শাম কো শাদি কর রহা হুম শ্বশুর বাড়ি কে সাথ বাত কর লিয়া। আজ খেল চলা যায়গা তো, আজ খেল চলা যায়গা তো খেল নেই মিলেগা। শাদি কাল কর সকতা হুঁ, কাল শাম হোগা। হর দিন শাম হো রহা হে, হর রোজ শাম হো রহা হে, হর দিন কো শাম হো রহা হে। কাল শাম কো মে শাদি কর লুঙ্গা। খেল আজ চলা যায়গা তো খেল নেই মিলেগা, ইসলিয়ে মে খেল দেখনে কে লিয়ে আজ আ গিয়া। শাদি কাল শাম কো করেঙ্গে। হয় আজি তেও আজি তেও আজি তেওর বিবাহ আসলে প্রিয়ঙ্কা এই বিয়া পিছুয়াই দিছে গতি ক্রিকেটর বলিয়া বলে যাক কয় আমি তেনধরনের অঞ্জন আর মই এই পরিবেশ আমি দেখাইছো আর কিছু বেলেগ পরিবেশ আমি দেখাম। আমি অকমান আগুয়াই যাম আর এক্সক্লুসিভলি কেবল নিউজ এইটিন অসম নর্থ ইস্টে আমি দেখালো। এক্সক্লুসিভলি আমি কেবল নিউজ এইটিন অসম নর্থ ইস্টে দেখাইছো যে ত্রিপুরার পৰা অহা, ধর্মনগরের পৰা অহা যুবকজনে তেও খেলর কারণে এনেধরনের তেও শহুরের ঘরের লগত আলোচনা করে এদিন বিয়া পিছুয়াই দিছে, কাইলে তেও বিবাহ কার্য সম্পন্ন করব। অকমান আঁতরি দিয়ক, আকৌ এবাৰ আমি দেখাইছো যে এই ধরনের খেলৰ কাৰণে তেওঁ হাতত টিকট লৈ তেওঁ বৰ্ষাপাৰা ষ্টেডিয়ামলৈ তেওঁ আহিছে খেল উপভোগ কৰিবলৈ। আৰু এই পৰিৱেশ আগত খেল পিছত বিয়া আৰু সেইবাবে তেওঁ বিয়া এৰি আহিছে খেল উপভোগ কৰিবলৈ। তেওঁ নেপালৰ পৰা আহি ত্রিপুরার পৰা তেওঁ আহি গুৱাহাটীত উপস্থিত হৈছে। প্রিয়ঙ্কা ত্রিপুরার পৰা আহিছে? হয়, ত্রিপুরার পৰা আহি তেওঁ খেল উপভোগ কৰিছে। বিপুল বৰ্মন, মই তাকে কৈছো যে তেওঁ দৰাৰ হাজেৰে তেওঁ আহিছে খেল উপভোগ কৰিবলৈ। তেওঁ বৰমালা পিন্ধি আছে, তেওঁ মূৰত মুকুট আছে, সম্পূৰ্ণ দৰাৰ সাজত আহি তেওঁ গুৱাহাটীত আহি উপস্থিত হৈছে IPL উপভোগ কৰিবলৈ। হয়, আমি এবাৰ শাহরুখ খানৰ ডাঙৰকৈ ফটো লৈ আহিছে আৰু KKRৰ শুভাকাংক্ষী কিং খানৰ। প্ৰিয়ংকা, আপোনাৰ জৰিয়তে আমি কিছু সময় আগত দেখিছিলোঁ ত্ৰিপুৰাৰ যুৱকে বিয়া বিবাহ এদিন পিছুৱাই দিছিলে। ক'ৰ পৰা আহিছে? আমি নগৰৰ পৰা আহিছোঁ। ভালকে দেখক, টানি ধৰক। আমি নগৰৰ পৰা আহিছোঁ। সিধাকৈ টানি ধৰক, গাড়ী ধৰিব পৰা যাব। কওক, শাহরুখ খানক আমি ছাপোৰ্ট কৰিবলৈ আহিছোঁ। আমি শাহরুখ খানক চাবলৈ আহিছোঁ, বিশেষকৈ শাহরুখ খানৰ কাৰণে আমি আজি টিকেট লৈছোঁ। সব কাম বন এৰি আমি শাহরুখ খানক চাবলৈ আহিছোঁ। KKR এবাৰ ফাইনেল খেলিব আৰু KKR কাপ লৈ যাব এবাৰ। হয় হয়, ধন্যবাদ জনাইছো বিপুল বৰ্মন। এই মুহূৰ্তত আমাক বিপুল বৰ্মনে দেখুৱালে সমগ্ৰ পৰিৱেশ, দেখুৱালে কেনেদৰে উৎকণ্ঠা বৃদ্ধি পাইছে, সকলোৱে আহিছে IPL মেচ উপভোগ কৰিবলৈ। খন্তেক পিছতে বৰ্ষাপাৰাত IPL মেচ অনুষ্ঠিত হ'ব। ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত হ'ব যুঁজ। বৰ্ষাপাৰাত IPL খেল চাবলৈ ইতিমধ্যে এনেদৰে দেখা পোৱা গৈছে, অনুৰাগীসকলে ভিৰ কৰিছে, সকলোৱে খেল উপভোগ কৰিবলৈ ইতিমধ্যে ৰাওনা হৈছে, সকলোৱে আহিছে ষ্টেডিয়ামলৈ। বৰ্ষাপাৰা ষ্টেডিয়ামত ভিৰ পৰিলক্ষিত হৈছে। আজি বৰ্ষাপাৰাত IPL খেল চাব কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে, পূৰ্বোত্তৰৰ কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী আজি চাব IPL খেল, একেলগে উপভোগ কৰিব। অসমৰ ৰাজ্যপাল গোলাপ চান্দ কাটৰিয়াও চাব IPL খেল। বৰ্ষাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান ৰয়েলছৰ মাজত আজি অনুষ্ঠিত হ'ব লগা IPL মেচৰ টিকেটৰ হৈছে কলা ব্যৱসায়। ব্লেকট টিকট বিক্ৰী কৰিছে 1200 টকীয়া আৰু 1600 টকীয়া টিকেট। 1200 টকীয়া টিকেট 4000 টকাত বিক্ৰী হোৱাৰ বিপৰীতে 1600 টকীয়া টিকেট বিক্ৰী হৈছে 4500 টকাত। আৰু এই বিস্ফোৰক অভিযোগ গুৱাহাটীত IPL চাবলৈ অহা একাংশ ক্ৰিকেট অনুৰাগী। মানুহ লাগা
তই বিক্রি কর কাস্টমার দি কমিশন তো কিটা দিম ইয়াতে এনেকা করি আছে রাতে পর পড়া 6টা বাজাত পড়া মই ইয়াতে আইছো স্টেডিয়াম আর এতে লগে ইয়াতে টিকিট পাওয়া নাই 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 মেইন কথা কইছো আমাক মানে টিকেট দালাল বলি ভাবিছে হ্যাঁ সাব দে আমি পড়ি থাকা লড়া দুখিয়া ঘর স্টুডেন্ট এনে আমাক টিকেটর দালালি বিক্রি করেছে আমি মই কি করো মই মানে মোর যোন টিকেট খেলা এই তোমার টিকেট তো বিক্রি ভাবিছো এনে মই নাজ খেলা সাব জি গরম কি হবো তার সে মাল মই বিক্রি করি দো তার কারণে মই বিক্রি করে দিছিল তার কারণে এই মিডিয়া বিলাকে মুখ কি ভাবিছে মই বলে টিকেট ব্লেক কার্ড 1900 টাকা টিকেট তো 5500 6000 এটা মন তোমায় রখি আছো ঘরে দাম গিয়া আইপিএলত ক্রমাৎ উজ্বলিছে অসম সন্তান ৰিয়ান পৰাগ এসময়ত সমালোচনাৰ সন্মুখীন হোৱা ৰিয়ানক বৰ্তমান প্ৰশংসাৰে উপচাই তুলিছে বিভিন্নজনে চলিত ছিজনত ৰাজস্থান ৰয়েলছৰ হৈ দুৰ্দান্ত ফৰ্মত ন ৰূপত আত্মপ্ৰকাশ কৰিছে অসম সন্তান ৰিয়ানে আইপিএলৰ বিগত পাঁচটা ছিজনত ছশ ৰাণ সংগ্ৰহ কৰা ৰিয়ানে চলিত ছিজনত 13খন মেচতে সংগ্ৰহ কৰিছে 531 ৰাণ 59 এভাৰেজ আৰু 152 ষ্ট্ৰাইক ৰেটেৰে চলিত ছিজনত ৰিয়ানে দেখুৱাইছে দুৰ্দান্ত প্ৰদৰ্শন চলিত আই পি এলত বৰ্তমান দল ৰিয়ানৰ দখলত আছে 4টা অৰ্ধশতক 13খন মেচত ৰিয়ানে মাৰিছে 38টা বাউণ্ডেৰী আৰু 31টা অভাৰ বাউণ্ডেৰী এইটো ছিজনত দিল্লীৰ কেপিটেলছৰ বিৰুদ্ধে ৰিয়ানৰ আছে সৰ্বাধিক অপৰাজয় 84 ৰাণ চলিত আই পি এলৰ 13খন মেচত 531 ৰাণেৰে অৰেঞ্জ কাপৰ তালিকাত চতুৰ্থ স্থানত আছে অসম সন্তান ৰিয়ান বৰ্তমান 14খন মেচত 708 ৰাণেৰে অৰেঞ্জ কেপৰ তুলনাৰ শীৰ্ষত আছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰাট কোহলি চলিত আই পি এলত প্ৰথম অৱস্থাত বিৰাট কোহলিক চেৰ পেলাইছে অৰেঞ্জ কাপৰ তালিকাৰ শীৰ্ষস্থান দখল কৰিছিল ৰিয়ান পৰাগে অৱশ্যে পৰৱৰ্তী সময়ত পুনৰ অৰেঞ্জ কেপৰ তালিকাত তললৈ নামি আহে ৰিয়ানৰ স্থান চলিত আই পি এলত এল এছ জিৰ বিৰুদ্ধে খেলা দুখন মেচত 29টা বলত 43 ৰাণ আৰু 11টা বলত 14 ৰাণ সংগ্ৰহ কৰে ৰিয়ান পৰাগে দিল্লী কেপিটেলছৰ বিৰুদ্ধে দুখন মেচত 45টা বলত অপৰাজয় 84 ৰাণ আৰু 22টা বলত 27 ৰাণ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 29টা বলত অপৰাজয় হৈছে 54 ৰাণ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে 4টা বলত 4 ৰাণ গুজৰাট টাইটানছৰ বিৰুদ্ধে 48টা বলত 76 ৰাণ পাঞ্জাব কিংছৰ বিৰুদ্ধে খেলা দুখন মেচত 18টা বলত 23 ৰাণ আৰু 36টা বলত 48 ৰাণ কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে 14টা বলত 34 ৰাণ ছানৰাইজ হায়দৰাবাদৰ বিৰুদ্ধে 49টা বলত 77 ৰাণ চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে 35টা বলত 47 ৰাণ সংগ্ৰহ কৰে আছাম ৰাইনো ৰিয়ান হাতীগাঁও থানাৰ পৰা পলাল আছামী হেণ্ডকাফসহ পলাইছে এটা আছামী প্ৰস্ৰাৱগাৰলৈ যোৱাৰ চলেৰে আছামীটোৰ পলায়ন কৰিছে অভিযুক্তক পুৱা আটক কৰিছিল হাতীগাঁও আৰক্ষীয়ে আজি পুৱাহে আটক কৰিবলৈ সক্ষম হৈছিল অপৰাধীটোক কিন্তু বুদ্ধি কৰি পলাবলৈ সক্ষম হৈছে আছামীটোক বাথৰুমলৈ যাম বুলি কৈ পলাই যাবলৈ সক্ষম হ'ল হেণ্ডকাফসহ পলাই গ'ল আছামী হাতীগাঁও থানাত সংঘটিত হৈছে ঘটনাটো হাতীগাঁও থানাৰ পৰা পলাইছে আছামী হেণ্ডকাফসহ পলাবলৈ সক্ষম হৈছে এটা অপৰাধী প্ৰাক্তন আই পি এছ আনন্দ মিশ্ৰক তীব্ৰ সমালোচনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিহাৰৰ বক্সাৰ সমষ্টিত প্ৰচাৰ চলাই জনসভাত আনন্দ মিশ্ৰক তীব্ৰ সমালোচনা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বিজেপি প্ৰাৰ্থী মিথিলেশ তিৱাৰীক ভোট কাটিবলৈ লালু যাদৱে আনন্দ মিশ্ৰক নিৰ্দলীয় প্ৰাৰ্থী হিচাপে থিয় কৰোৱা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে বিজেপিক সেৱা কৰিম বুলি মোক মিছাকৈ ভি আৰ এছ লৈছিল বুলি মন্তব্য কৰে আৰু মিছা কথা কোৱা গম পোৱা হ'লে আনন্দ মিশ্ৰক ভি আৰ এছ নিদিলোহেঁতেন বুলি প্ৰকাশ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ আৰু লাল যাদৱৰ পৰা চুপাৰি লৈ নিৰ্বাচন খেলা বুলি আনন্দ মিশ্ৰক কটাক্ষ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ভাইয়ৰ বেহনো ইয়ে লালু যাদৱ নে আনন্দ মিশ্ৰক ছেটিং কৰি দিয়া হে মিথিলে জি কা ভোট কাটনে কে লিয়ে দিয়া হে কি নাই দিয়া হে ও আসাম মে থা
आसाम में था, मुझको बोला साहब मुझको वीआरएस दीजिए, मैं बीजेपी को सेवा करने जा रहा हूँ। अरे मेरा तो मालूम नहीं था, वो झूठ बोल रहा था, झूठ बोलने से तो मैं आने ही नहीं देता था उनको। हमारा घर में गया, हमारा कार्यालय में गया कि साहब मुझको और नौकरी नहीं करना है, बीजेपी करना है। मैं बोला तुम इतना अच्छा आदमी हो, सचमुच जाके बीजेपी करेगा? मैं बोला नहीं बीजेपी करूंगा। बोला टिकट नहीं चाहिए, हम तो बीजेपी का सेवा करूंगा। फिर यहाँ आके देखिए बुलेट चला रहा है और बोल रहा है कि मुझको वोट देना। अरे लोग मोदी जी को वोट देना, किसी को दूसरा को वोट नहीं देना है, आप ये पक्का मान लीजिए। और जो बोलते हैं ना, जो बोलते हैं, जो भी इस चुनाव में इंडिपेंडेंट लड़ता है, ये मालूम कर लीजिए, पक्का मान लीजिए, ये कांग्रेस और लालू यादव का सुपारी लेके लड़ रहा है, बाकी कुछ नहीं कर रहा है। হিমন্ত বিশ্ব শর্মায় কটাক্ষ করার পিছতে প্রতিক্রিয়া প্রকাশ করেছে আনন্দ মিশ্রায়। मुख्यमंत्री हेमंत बिस्वा शर्मा ने जिस तरह से बक्सर लोकसभा संसदीय क्षेत्र से निर्दलीय प्रत्याशी के रूप में चुनाव लड़ रहे आनंद मिश्रा के ऊपर आरोप लगाया कि आरजेडी के एजेंट हैं, आरजेडी ने इन्हें पैसा दे करके बक्सर में चुनाव लड़ने के लिए क्या है कहा है, इस बयान के बाद आनंद मिश्रा से हम बात करते हैं कि आनंद मिश्रा क्या सोचते हैं। सर कल जिस तरह से मुख्यमंत्री आसाम के हेमंत बिस्वा शर्मा जी ने आरोप लगाया आपके ऊपर कि आप आरजेडी के एजेंट हैं, क्या कहेंगे? मैं कुछ नहीं बोलूंगा, मतलब ये मैं इसको एक पॉलिटिकल स्टेटमेंट ही मानूंगा। देखिए अब इतना दूर उनको बुलाया गया है, उनके पक्ष में बोलने के लिए तो बोलना ही पड़ेगा, कुछ तो बोलना पड़ेगा। बट उनको भी पता है मैं क्या हूँ, अच्छे से जानते हैं उनको, बहुत करीब से जानते हैं कि मैं है ना किसी का एजेंसी मतलब नहीं ले पाऊँगा, मुझसे नहीं होगा। इसी का तो लड़ाई था वहाँ पर, मैं किसी का एजेंट बनने को तैयार नहीं था, तो वो तो आदमी नहीं बदल जाता है। और दूसरा ये चीज़ है कि ये चीज़ समझना चाहिए कि उत्तरदायित्व या आदमी को जिम्मेदारी लेना चाहिए इस बात का। तो उन्होंने खुद ये भी शायद बताया कि मैं उनके पास ही गया था बोलने के लिए, मैं तो बोला था मुझे भाजपा ज्वाइन कराइए, मैं तो आज उन्होंने कहा कि आप भाजपा की सेवा करना चाहते हैं, हाँ कि आप चुनाव लड़ रहे हैं। नहीं मैं वही बोला था, वहाँ भी बोला था, तो सेवा करने के लिए मुझे ज्वाइन भी तो नहीं कराया जी। तो आप ये सोचिए, सेवा तो मैं तो पहले भी बोला था कि मुझे चुनाव लड़ने का उतना बड़ा ये नहीं, मुझे ऑर्गेनाइजेशन ज्वाइन करा दीजिए, मैं ऑर्गेनाइजेशन के लिए काम करूँ, मैं संगठन के लिए काम करूँ। लास्ट तक मुझे ठेलते गए लास्ट में ऐसी स्थिति में ला के रख दिए, टिकट तो दूर, ज्वाइन भी नहीं करा रहे हैं। और जब देखे कि नहीं ये लड़का तो अब उठने लगा, अब ये तो अपनी जगह बनाने लगा, तब अप्रोच करना शुरू किया कि अब आओ तुम ज्वाइन कर लो। तो थोड़ा सा आत्मसम्मान बोल के कुछ होता है। अब मैं चाहता हूँ, भाजपा बहुत बड़ी पार्टी है, तो इसको इतना रिस्पेक्ट किया जाए कि इंसान अपने आत्मसम्मान के साथ। हेमंत बिस्वा शर्मा के बयान के बाद क्या लगता है, आप सकते में आए क्या आपके चेहरे पर सिकन या चुनाव प्रचार में जिस तरह से? नहीं देखिए, ये सब नैरेटिव बिल्डिंग कहते हैं, है ना। अब सुबह सुबह मिले हैं, तीन दिन से सोए नहीं है हम, और उसको आप अगर सख्ते में ले लें तो अभी हम वहीं जा रहे हैं फिर से चुनाव प्रचार में, उसी क्षेत्र में जा रहे हैं जहाँ पे आए थे, तो ऐसा बिल्कुल नहीं है। देखिए मैं यही मानता हूँ कि जो बड़े होते हैं ना, मैं किसी पर कटाक्ष नहीं करता। आप देखेंगे मैं नेगेटिव आदमी नहीं हूँ, मैं किसी पर नेगेटिविटी नहीं फैलाता हूँ, हम अपनी ताकत पर लड़ते हैं। और ये अच्छी बात है कि उन्होंने बहुत सारी चीज़ें वो मान के गए, बता के गए, और मुझे कहीं ना कहीं लगा कि हमारे लिए स्टार प्रचारक बन गया। आपके ऊपर आरोप लगा कि आप तेजस्वी से लालू यादव से दिन में फोन टेलीफोनिक बात करते हैं, फोन की जांच होनी चाहिए। देखिए वो भी मुख्यमंत्री हैं, यहाँ पूरा होम डिपार्टमेंट है, क्यों नहीं जांच करते हैं? मेरा परमिशन चाहिए तो मैं लिख के दे दूँ कि यू कैन ब्रिंग माई CDR, करा लीजिए कि हम कितनी बार बात किए हैं। हमको तो ये डर लगता है कि जो इनके प्रत्याशी उनको ना डर लग जाए ये मेरा CDR देखिए कि भाई जो उनके साथ घूम रहे हो तो रोज मेरे से बात कर रहे हैं, तो इस बात पे है ना उनको ही सख्ते में आ जाएंगे अगर मेरा CDR चेक कर लिया। मैं हाथ जोड़ के विनती करता हूँ कि मेरी CDR चेक की जाए, मैं हाथ जोड़ के विनती करता हूँ कि इन्वेस्टिगेशन किया जाए कि मैं किससे बात करता हूँ, किससे मिलता हूँ, कौन मेरे को पैसे देता है, ये मैं हाथ जोड़ के विनती करता हूँ कि ये सब कर लिया जाए। और उसके बाद आप खुद, लेकिन इतना गट्स होना चाहिए कि जब सच्चाई जो बाहर आए वो पब्लिक में आप मुँह खोल के बोल दीजिए कि सच्चाई में क्या है, ये गट्स हो तभी हार पाएगा। বৰাকত পুনৰ জব্দ 105 কোটি টকাৰ মূল্যৰ হেৰইন, বহুকোটি টকাৰ হেৰইন সহ আৰক্ষী জালত পৰিছে দুজন যুৱক আৰু এগৰাকী মহিলা। শিলচৰ আইজল বাইপাছ সংলগ্ন আত্তল বস্তিত জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ, এখন হোণ্ডাই বাহনত আনিছিল এই বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি। হেৰইনখিনিৰ ওজন প্ৰায় 10 কেজি 133 গ্ৰাম। উল্লেখ্য যে ধাৰাবাহিকভাৱে বৰাকত জব্দ হৈছে কোটি কোটি টকাৰ ড্ৰাগছ। আৰক্ষী অভিযানৰ পিছতো থমকি ৰোৱা নাই কিন্তু ড্ৰাগছ সৰবৰাহকাৰী। চুবুৰীয়া ৰাজ্যৰ পৰা এখন অহা এখন গাড়ী, আই টেন গাড়ী,
गाड़ी नम्बर हल एम जेड जिरो वन एन फोर जिरो सेवेन थ्री आई टेन गाड़ी आमी इंटरसेप्ट करूँ और इंटरसेप्ट कर पाशन जी खान तलाशी चलाओं सार्च करूँ तार बृहत् ड्रग्स हिरोइन आम जब्द करम और ये गोटेखी जी जीमाण ड्रग्स जब्द करूँ सही ड्रग्स जी परमाण हल दस दशमिक किलोग्राम सही गाड़ी सरबराह करक्ति और व्यक्तिर भर एगी महिलाओ आए सुबुरिया राज्य हिमामुरिया आंतराष्ट्रीय हिमामुरिया जिलार और आम इंटरसेप्ट करूँ और इंटरसेप्ट कर पिछत तीन व्यक्ति के आम खान तलाशी चलाओं तार पास तीनजे आम ग्रेप्तार कर गुवाहाटी पौर निगम सहकारी आयुक्तक आक्रमण नलात जाबर पेलाबले बाधा करा बाबे आक्रमण करा हय आक्रमणत आहत हैछे सहकारी आयुक्त दीपांकर दास शुक्रबारे निशा संघटित हैछे एई घटनाटो हातीगावर शंकरपथत संघटित हैछे घटनाटो सहकारी आयुक्तजनर एजाहारर भित्तित तीनजनक ग्रेप्तार करा हैछे ग्रेप्तार हैछे ऋषिराज बरा फारूक इफ्तिकार लस्कर आरु आलफास आलम नलात जाबर पेलाबले बाधा प्रदान करिछे आरु बाधा प्रदान करि आक्रमण करिछे आक्रमणत आहत हैछे सहकारी आयुक्त दीपांकर दास निशा हातीगार शंकरपथत यह घटना संघटित और सहकारी आयुक्तजर एजहार दाखिल करते तीन लोक ग्रेप्तार कर सक्षम से ग्रेप्तार से ऋषिराज बरा फारूक इफ्तिकार लस्कर और आलफास आलम नाम तीन लोक ग्रेप्तार कर मईराबारी सबार अपराधीक ग्रेप्तार आरक्षी जाल सबार अपराधी मुकसिदुल इसलम दलय गांवर मुकसिदुलक ग्रेप्तार करिछे आरक्षीये लैपटप बैंक पासबुक आपत्तिजनक नथि पत्र जब्द करिछे साइबर अपराधीटुक मईराबारी आरक्षीये जेरा अब्याहत राखिछे साइबर अपराधीक ग्रेप्तार करा हैछे मईराबारी ग्रेप्तार हैछे साइबर अपराधी आरक्षी जालत साइबर अपराधी मुकसिदुल इसलम दलय गांवर ग्रेप्तार करा हैछे मुकसिदुलक लैपटप बैंक पासबुक आरु बहु आपत्तिजनक नथि पत्र जब्द करिछे मुकसिदुलर साइबर अपराधीटुक मईराबारी आरक्षीये जेरा अब्याहत राखिछे उजानर माछ धरार फलत बर्तमान ह्रास पाइछे माछर परिमाण ह्रास पोवार लगते बहु प्रजातिर माछ बर्तमान हेराइ गैछे उजानर माछ धरा आइनमते दण्डनीय सेहे राइजर माजत सजागता बृद्धिर बाबे गहपुरत प्रकृतिप्रेमी बकুল গগৈয়ে ग्रहण करिछে अभिनव प्रयास लोकजने प्राय एश बीस फुट दैर्घ्यर बराली माछ निर्माण करिछे बरिगावर गहपुरर पक्षी उद्यान और यह पदक्षेपर जरिए सचेतन राइजक उजानर माछ धरा बन्ध करि माछर वंशबृद्धित सहाय करा क्षेत्र सजाग करे प्रकৃতিপ্রেমীগৰাকীয়ে माँ धरा तो यू खूब पाप कम और यू बड़ दुखलगा कथा जो एजनी माछर पेट एहेजार एक लाख पर्यत कणी थके गति के माजनी जो माकजनी जो खा पे पुलिखि कत हम तो एजनी माँ मानने एश ग्राम ओजन एजनी माँ रखा मानने मिनिमाम आपुनी पंचाश के जी एक क्विंटल माँ पाया गति के दूटा तीन माहे रखी दी लगे गति के समय रखक और तार पास एवेलेबल माँ हम और तीन माँ खा लगे तो यह समय एक एप्रिल एक जुलाले माचर जी एन वन फोर्टी फोर लगी आस आईन जी लगी आस माँ धरे बेचे खाए नेट यूज कर तो छमास जेल आसे पंद्रह हजार टका फाइन आसे गति के नैतिक भावे बर्जन और आईनगत भावे बर्जन गति मैं सकते आहान जाना काजिरंगा राष्ट्रीय उद्यान आधिपत्य विस्तार जुजत दूटा गड़ जुजर पास तरा नरा चिंगी पलायन करिछे पराजित करे पासे पासे सूचा लैसे विजयी करे आरु ए दृश्य थर लागि चाइछे दल हरिणार जाके अवश्य पलायन करा गड़ किछु समय पिछते सुसुक सामाक उभति आहिल जदिओ आनटुर ऊर जोर साहसे करिब नोवारिले आरु एया बंदी हैछे सिस केमेरात केमेरात बंदी हुआ राष्ट्रीय उद्यानखनत सतते चलि थका परिस्थितिर किछु दृश्यांश এয়া দেখিবলৈ পোৱা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বন্য জন্তুৰ পাৰস্পৰিক যুঁজ বাগৰ নিত্য নৈমিত্তিক ঘটনা আৰু এনে যুঁজ বাগৰৰ মাজত অন্তৰ্নিহিত হৈ থাকে পাৰম্পৰিক আত্মীয়তাও গড়ৰ ক্ষেত্ৰত সাধাৰণতে দেখা পোৱা যায় এনেবোৰ দৃশ্য বিশেষভাৱে গড়ৰ প্ৰজননৰ সময়ত দেখা পোৱা যায় এনেবোৰ দৃশ্য এই ক্ষেত্ৰত দ্বিতীয়টো মতা গড়ৰ উপস্থিতি কামনা নকৰে আনটোৱে ফলত দুই পক্ষৰ মাজত চলে আধিপত্য ৰক্ষাৰ যুঁজ আৰু যুঁজত পৰাজিত হয় দুৰ্বল গড়টোক খেদি পঠিয়াই আনটো গড়ে
বেসিক্যালি এটো গৰৰ মিটিংৰ সময়ত হয় মোটা মাইকীৰ মাজতো হয় আৰু মোটামত বিশেষকে মোটা মোটাৰ মাজত হয় যেটো প্ৰকৃতিত যেটো নিয়ম প্ৰজননৰ সেই নিয়মটো ফলো কৰিয়ে এই খেদাখেদিটো আৰু যেটো ফাইটিংটো আমি দেখিবলৈ পোৱা যাওঁ বিশেষকে যেটো ডমিনেণ্ট মেল থাকে সেই ডমিনেণ্ট মেলটোক নতুনকৈ ইয়ং যেটো মেল আহে মেলে নৰ্মেলি সেইটো খেদাখেদিত অংশগ্ৰহণ কৰে আৰু কেতিয়াবা আমি দেখা পাওঁ মানে দুটা মাইকী গৰেও সেই খেদাখেদিত মানে খেদাখেদি কৰে কিন্তু সেইটো মিটিঙৰ কাৰণে নহয়। বগাইগাঁৱৰ কাছুৱাকত ভয়ংকৰ ঘটনা। বৰজাৰত যুৱক যুৱতীক অতিসাহ্য কৰে দুষ্টচক্ৰই। দুই যুৱক যুৱতীক বলপূৰ্বকভাৱে উলংগ কৰি প্ৰস্তুত কৰিলে ভিডিঅ'। দুই যুৱক যুৱতীক অকলশৰে পাই আগচি ধৰিছিল দুৰ্বৃত্তৰ দলটোৱে। উলংগ ভিডিঅ' প্ৰস্তুত কৰি দুই যুৱক যুৱতীক ব্লেকমেইল কৰে দুৰ্বৃত্তই। ধন নিদিলে ভিডিঅ' ভাইৰেল কৰাৰো ভাবুকি দিয়ে যুৱক যুৱতীক। যুৱকজনে নগদ ধন আনিবলৈ যোৱাৰ সময়তে যুৱতীক যৌন নিৰ্যাতন কৰে। দুৰ্বৃত্তৰ দলটোৱে দলবদ্ধভাৱে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হৈছে চাঞ্চল্যৰ। ঘটনা সন্দৰ্ভত কেইবাজনো অভিযুক্তক আটক কৰিছে আৰক্ষীয়ে। পাঁচ অভিযুক্তক আটক কৰি আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। ধৃত বিৰাজ ৰাভা ওৰফে বিল্টু, সানিত ৰাভা ওৰফে সামিত, শেয় সৰকাৰ, ডালিম বৰ্মন আৰু জিৰেণ সৰকাৰ। এই সন্দৰ্ভত আগবঢ়াইছো উপানন্দ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন। মই এতিয়া উপস্থিত আছো বৰজৰা ৱাটাৰফলত আৰু যিহেতু এই ৱাটাৰফল এক পৰ্যটনৰ এক কেন্দ্ৰস্থল আৰু নামনি অসমৰ বিভিন্ন স্থানৰ লোক ইয়াতে আহি উপস্থিত হয় আৰু ইয়াৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰে। গতিকে স্বাভাৱিকতে এই ঘটনাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে স্থানীয় লোকসকল। কি ক'ব, এই যি ঘটনা সংঘটিত হ'ল আচলতে আপোনালোকে প্ৰতিক্ৰিয়া কিদৰে ব্যক্ত কৰিব? আচলতে আমি স্থানীয় ব্যক্তি হিচাপে খুবেই লজ্জিত আৰু যিটো কাণ্ড হৈছে এই কাণ্ডৰ ইতিমধ্যে প্ৰশাসন বিভাগে আগবাঢ়িছে আৰু প্ৰশাসনক মই এটাই অনুৰোধ জনাম যাতে আমাৰ এই বৰজৰা পৰ্যটনস্থলী সুৰক্ষিত থাকে, এইবিলাক কাম যাতে ভৱিষ্যতে আৰু নহয়। এনেকৈ মানে যিখিনি মানুহ মানে কি কৰা যত্ন কৰা হৈছে তেওঁলোকৰ পৰা আৰু কোনোবা আছে নেকি চাই চিতি সূক্ষ্মভাৱে চাই চিতি মানে উচিত মানে শাস্তি বিহিব লাগে। আচলতে বৰজৰাক দুৰ্নাম কৰাৰ কাৰণে বদনাম কৰাৰ কাৰণে এনেধৰণৰ কাৰ্য সংঘটিত কৰে নেকি এচাম দুষ্ট লোকে? এইটো আচলতে বৰজৰাৰ দুৰ্নামৰ কাৰণে নহয়, বা ঘটনাটো ঘটিছে, আমি চবেই লজ্জিত আৰু যিটো মানে ভাইৰেল ইতিমধ্যে পাব্লিকে পাইছে ভাইৰেল হৈছে সেইটোৰ ক্ষেত্ৰত মানে খুব লজ্জাজনীয় ঘটনা ঘটিছে। আমাৰ এই লগতে চবৰ স্থানীয় আমাৰ হেৰিখিনি আমাৰ এলেকাটো বৰ এটা দুৰ্নাম কৰি আনিছে। গতিকে মই এটাই অনুৰোধ মোৰ ফালে পৰা প্ৰশাসনৰ হাতত যিখিনি বৰ্তমান হেৰি পাইছে মানুহ এৰেষ্ট হৈছে সেইখিনিৰ লগতে আৰু কোনোবাই আছে নেকি অলপ মানে পুংখানুপুংখভাৱে চাই চিতি প্ৰশাসনে যাতে উচিত তদন্ত কৰে আৰু প্ৰশাসনৰ যিখিনি হাতত পৰিছে সেই তদন্তকাৰী যাতে সহজতে হাত সাৰি যাব নোৱাৰে এইখিনি আমাৰ ফালৰ পৰা অনুৰোধ। স্থানীয় লোক হিচাপে মানে বহুত লজ্জাজনক ঘটনা আৰু এনে ঘটনা যাতে দুনাই নহয় সেইটোকে কামনা কৰোঁ। আৰু এই ঘটনাটোৰ কাৰণে আজি আমাৰ বৰজৰা এইটো অঞ্চল বুলিয়ে নহয় আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টতে এইটো এটা বহুত নাম কৰা এটা জেগা হৈছে। আজিৰ পৰা নহয়, ইয়াত বিভিন্ন দূৰ দূৰণিৰ পৰা মানুহ আহে। গতিকে এনেকুৱা মানে লজ্জাজনক ঘটনা যাতে ভৱিষ্যতে নহয় আৰু এই যে ঘটনাখিনি কৰিছে তেখেতসকলে যাতে উচিত শাস্তি পায় আৰু ভালকৈ তদন্ত কৰক। তাৰ মাজত আৰু কোনোবা আছে নেকি পুলিচ প্ৰশাসনে সেইটো ভালকৈ তদন্ত কৰক। যদি আছে সিহঁতকো ধৰি লৈ যাওক, উচিত শাস্তি দিয়ক, সেইখিনিকে মানে বিচিৰাং। আৰু যাতে এই বৰজনাখনৰ যাতে কেতিয়াও এনেকুৱা বদনামী নহয় গতিকে এইখিনিকে মানে ক'ব বিচাৰোঁ আৰু, যাতে কোনোদিন আৰু এনেকুৱা মানে বেয়া মানুহ যাতে এনেকুৱা আৰু কোনোদিন নাথাকে। এই মুহূৰ্তত স্থানীয় ৰাইজে কৈছে যে ভয় শংকাৰ কাৰণ নাই আৰু বৰজৰা যিহেতু যি প্ৰাকৃতিক পৰিৱেশ বা ইয়াৰ যি পৰিৱেশ উপভোগ কৰিব আগৰ দৰে আচলতে পৰ্যটকসকল আহক আৰু ইয়াৰ সৌন্দৰ্য উপভোগ কৰক বুলি ৰাইজে সকলোলৈ আহ্বান জনাইছে। এবাৰ আগবঢ়াইছো উপানন্দ শৰ্মাৰ আন এক প্ৰতিবেদন। বঙাইগাঁও শেহতীয়াভাৱে এক নিকৃষ্ট আৰু অমানৱীয় ঘটনাই আচলতে জোকাৰি যোৱা পৰিলক্ষিত হৈছে আৰু বঙাইগাঁৱৰ নিকটৱৰ্তী বৰজৰাত ফুৰিবলৈ যোৱা এহাল যুৱক যুৱতীক অকথ্য নিৰ্যাতন কৰি উলংগভাৱে নিৰ্যাতন চলোৱা পৰিলক্ষিত হৈছে আৰু যাৰ
পরিণতির সমগ্র অঞ্চল জুড়ে প্রতিক্রিয়ার সৃষ্টি করেছে। আর ইতিমধ্যে আরক্ষী তদন্ত চলাই পাঁচজনক যুবকক আটক করেছে আর আরক্ষী সোধপোছ চলাই আছে। আর মোর পিছফালে থাকা এয়া বঙ্গাইগাঁও সদর থানাত রখা হয়েছে। আর যেহেতু এই ঘটনা আসলতে সমগ্র অঞ্চল জুড়ে জোকারি গেছে, স্বাভাবিকতে প্রতিক্রিয়ারও সৃষ্টি হয়েছে। গতি সমগ্র ঘটনা তদন্তর পিছত আরো কোন জড়িত হেয়া আরক্ষী তদন্তর কারণে চেষ্টা করব। কিন্তু এটা কথা কব লাগিব যে কিছুদিনের পূর্বে, হয়তো তিন চারিদিন পূর্বে আসলতে ঘটনা সংঘটিত হয়েছিল। আর ভুক্তভোগী যুবক যুবতী আছে তেওঁলোকে কিন্তু সেই সমগ্র ঘটনা বা কাণ্ড আসলতে প্রকাশ করা নাছিল। হয়তো তেওঁলোকে লাজ বোধ করে বা অপমান বোধ করে আসলতে আরক্ষীক অবগত করা নাছিল। কিন্তু সামাজিক মাধ্যমত যেতিয়া সেই ঘটনা বিয়পি পড়লে আর আরক্ষী সেই তথ্য লাভ করলে পরবর্তী সময়ত আরক্ষী তদন্ত অভিযান আরম্ভ করে। আর যাওয়া নিশা নিশার ভাগত অভিযান আরক্ষী চলায়। আর অভিযান চলার পিছত পাঁচজনক অভিযুক্ত আসলতে করায়ত্ত করবলে সক্ষম হয়েছে। আরক্ষী বর্তমান সেই ঘটনার সঙ্গে অন্য কোনো যুবক জড়িত আছে নাকি সেয়া তদন্ত চলাইছে। কিন্তু আরক্ষী স্বীকারোক্তিত আমি জানিব পারিছো যে পাঁচজন যুবকে সেই ঘটনার সঙ্গে জড়িত থকার কথা স্বীকার করেছে। কিন্তু যেনক চাঞ্চল্যকর স্বীকারোক্তি তাত কিন্তু আসলতে স্বাভাবিকতে চাঞ্চল্য সৃষ্টি করেছে, কিয়নো তেওঁলোকে সেই ঘটনার সময়ত যময়ত সেই যুবক যুবতী হালক লাভ করেছিলে তেতিয়া তেওঁলোকে তেওঁলোকক কাপড় কানি খুলিবলৈ আসলতে বাধ্য করাইছিলে। আর কাপড় কানি দুর্বৃত্ত দলটোই দুয়োকে খুলোয়ার পিছত তেওঁলোকক যৌন নির্যাতন চলোৱা হয়েছিল। আর দুয়োকে যৌন নির্যাতন চলোৱার সেই দৃশ্য আসলতে মোবাইল ক্যামেরাত বন্দী করেছিলে। আর মোবাইল ক্যামেরাত বন্দী করার অন্তত তেওঁলোকক ব্ল্যাকমেলিং করে আসলতে ধন আদায়ের চেষ্টা করেছিলে, যে সময়ত এই দুয়োরে হাতত টকা নাছিলে আর যার কারণে এটিএমত পঠাই দিয়া হয় এজন যুবকক। আর অকলহরিয়া সেই যুবতীগীক আসলতে দলবদ্ধভাবে যৌন নির্যাতন চলোৱা হয়। এই সমগ্র কাণ্ড যেতিয়া পোহরলৈ আহিছে আসলতে সকলোই একমুখে নিন্দা করেছে। এই পাখণ্ডত পাঁচটার কিন্তু সেই কর্মকাণ্ডই আসলতে অঞ্চলবাসীক লজ্জিত করেছে, কিয়নো বরজোড়া আসলতে এক পর্যটনস্থলী হিসাবে বর্তমান গড়ি উঠিছে আর বিভিন্ন ঠাইর পৰা লোক ইয়াতে আহে। কিন্তু এনে ধরনের কাণ্ডই আসলতে সেই ঠাইডোখরক আসলতে লজ্জিত করেছে। এইটো মাইথান স্টিল।